এবাৰ তদন্তই সচাকৈ ন্যায় প্ৰদান কৰিলেনে জুনমণিৰ অভাৱ CBIৰ তদন্তৰ পাছতো বহু প্ৰশ্ন যেন প্ৰশ্ন হৈ ৰল জুনমণি তদন্তৰ CBIৰ প্ৰতিবেদনক লৈ সামাজিক মাধ্যমতো সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া বহুতৰ মনত এগৰাকী দক্ষ সাহসী আৰক্ষী বিষয়াৰ মৃত্যু কিমান স্বাভাৱিক আছিল সেয়া আজিও যেন ৰহস্য হৈ থাকিল অভিযুক্ত আৰক্ষী বিষয়াক পুনৰ চাকৰিত নিযুক্ত কৰা হ'ল হেডকোৱাৰ্টাৰ ক্লজ কৰাৰ পাছতো পুনৰ নিলম্বন প্ৰত্যাহাৰ কৰা হ'ল সন্দেহৰ আঙুলি উঠা আৰক্ষী বিষয়াক সকলো এতিয়া আগৰ দৰেই স্বাভাৱিক হৈ পৰিল একমাত্ৰ কন্যাৰ নিয়াৰ বাবে থানাই থানাই ঘূৰি বাউলী হৈ পৰা মাতৃৰ আজিৰ মুখৰ মাত সৰিল থকা থকি মাতেৰে তেওঁ আজি ক'লে মোৰ আৰু ক'বলৈ একোৱেই নাই উল্লেখ কৰা প্ৰয়োজন যে জুনমণিৰ মৃত্যুৰ দিনা মাতৃয়ে এয়া এক পৰিকল্পিত হত্যাকাণ্ড বুলি চিঞৰি চিঞৰি কৈছিল আনকি নগাঁৱৰ তদানীন্তন আৰক্ষী অধীক্ষক লীনা ডোলেৰ নামো লৈছিল জুনমণিৰ মাতৃয়ে ঘটনা গৈ এই পৰ্যায় পাইছিলগৈ যে লীনা ডোলেৰ বিৰুদ্ধে এজাহাৰো দাখিল কৰিছিল জুনমণিৰ মাতৃয়ে জুনমণিৰ মাতৃৰ অভিযোগ আছিল যে দুৰ্ঘটনা সংঘটিত হোৱা নিশাটো লীনা ডোলে নেতৃত্বত অহা এটা দলে সেই মৃত্যুৰ দিনাই জুনমণিৰ বাসগৃহৰ পৰা 4,00,000 টকা লৈ গৈছিল ইয়াৰ লগতে লীনা ডোলেৰ কথা মতেই বহু ঘটনাৰ তদন্ত জুনমণিয়ে কান্ধ পাতি লৈছিল বুলিও অভিযোগ উত্থাপিত হৈছিল মাতৃৰ এই অভিযোগ প্ৰতি অভিযোগৰ মাজতে উক্ত ঘটনাটোক লৈ সৃষ্টি হৈছিল ৰহস্যৰ ঘটনা আৰু অধিক গভীৰ ৰহস্যৰ মাজলৈ গতি কৰিছিল যেতিয়া দুৰ্ঘটনাৰ পাছতে জুনমণিৰ দুয়োটা মোবাইল অন্তধ্যান হৈছিল কিন্তু এমাহ পাছত সেই ফোন পুনৰ ভঙা বাহনৰ ভিতৰত পোৱা গৈছিল ফৰেন্সিকৰ দলে কেইবাবাৰো বাহনখন তন্ন তন্নকৈ পৰীক্ষা কৰাৰ পাছতো ফোনটো কিয় উদ্ধাৰ হোৱা নাছিল বুলিও সচেতন মহলে প্ৰশ্ন উত্থাপন কৰিছিল দ্বিতীয়তে দুমাহ সম্পূৰ্ণ নহওঁতেই পুনৰ নিযুক্তি প্ৰদান কৰা হৈছিল জুনমণি কাণ্ডৰ সৈতে নাম সাঙুৰ খোৱা আৰক্ষী বিষয়া মনোজ ৰাজবংশীক অভিযোগ অনুসৰি মনোজ ৰাজবংশীয়ে জুনমণি ৰাভা কাণ্ডৰ বিভিন্ন তথ্য প্ৰমাণ নষ্ট কৰিছিল CBIৰ তদন্তৰ পূৰ্বে CIDৰ তদন্তৰ সময়তে আন আন আৰক্ষী বিষয়াৰ সৈতে মনোজ ৰাজবংশীকো নিলম্বন কৰা হৈছিল CBIৰ DIG লাভলি কাটিয়াৰ নেতৃত্বত অহা তদন্তকাৰী দলটোৱে জুনমণি ৰাভাকান্তৰ সৈতে নাম সাঙুৰ খোৱা বিভিন্ন আৰক্ষী বিষয়া জোৱানৰ লগতে মনোজ ৰাজবংশীকো নগাঁৱত জেৰা চলাইছিল কিন্তু এই তদন্ত প্ৰক্ৰিয়া সমাপ্ত নহওঁতেই মনোজ ৰাজবংশীক পুনৰ নিযুক্তি প্ৰদান কৰা হৈছিল তৃতীয়তে জুনমণিৰ মাতৃ সুমিত্ৰা ৰাভাই 19 মে'ত জখলাবন্ধা থানাত দিয়া এজাহাৰত নাম থকাৰ পাছতো বহু পলমকৈ প্ৰায় এমাহ পাছতহে CBIয়ে লীনা ডোলেক জেৰা চলাইছিল বহুতে এই প্ৰক্ৰিয়াক লৈও ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 13